Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে সোলা আৰু সোলা বনাম মই কাবুলী বুটৰ সৈতে। গতিকে আহকচোন মই কাবুলী বুটৰ সৈতে সোলানো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। এয়া মই কাবুলী বুট লৈছো আৰু এই কাবুলী বুটখিনি মই সিজাই লৈছো আৰু সিজাওঁতে মই নিমখ দি লৈছো। এয়া লৈছো মই বিলাহী মই মিহিকে টুকুনিত টুকি লৈছো। ঠিক তেনেকৈ পিয়াজ লৈছো টুকুনিত টুকি। ইয়াত লৈছো কেঁচা জলকীয়া, শুকান জলকীয়া দুটা আৰু আদা নহৰুৰ পেষ্ট। এয়া লৈছো মই তেজপাত এখিলা, গৰম মছলা, ৰেড চিলি পাউডাৰ, ধনিয়া পাউডাৰ আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ। এতিয়া মই কেৰাহী বহাই দিছো গেছত আৰু কেৰাহীখন গৰম হ'বলৈ দিছো। এয়া মোৰ কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত মই এতিয়া ঘি দিম। ঘি মই প্ৰায় 2 চামুচ দিছো আৰু এতিয়া মই ঘিখিনি মেল্ট হ'বলৈ দিছো। এয়া মোৰ ঘিখিনি গৰম হৈ গৈছে আৰু ইয়াত এতিয়া মই দিম জিৰা। এতিয়া দিম তেজপাত খিলা। এতিয়া দিম কেঁচা জলকীয়া, শুকান জলকীয়া আৰু আদা নহৰু পেষ্টখিনি। লগতে দি দিছো পিয়াজ যিখিনি মই টুকুনিত টুকি থৈছিলো সেই পিয়াজখিনিও দি দিছো। এইখিনি এতিয়া অকণমান মই ৰঙচুৱাকৈ ভাজি লওঁ। এয়া এতিয়া মোৰ এইখিনি ভাজি হৈ গৈছে আৰু ইয়াত মই যিখিনি ড্ৰাই মছলা লৈ থৈছিলোঁ সেই ড্ৰাই মছলাখিনি ইয়াত এতিয়া এড কৰি দিম আৰু এইখিনি এতিয়া অকণমান আকৌ ভাজি ল'ম। মই ইয়াত এতিয়া দিছোঁ হালধি পাউডাৰ আধা চামুচ আৰু দিছোঁ ইয়াত নিমখ মই এতিয়া মছলাখিনিত কমকৈ দিছোঁ কাৰণ মই যেতিয়া কাবুলী বুটখিনি সিজাই লৈছিলোঁ তেতিয়া তাত নিমখ দিয়া আছিলে। গতিকে মছলাখিনিৰ যিমানটো জোখত নিমখ লাগে সেই হিচাপতহে মই এতিয়া নিমখখিনি এড কৰিছোঁ আৰু এইখিনি এতিয়া ভাজি লৈছোঁ আৰু এতিয়া ইয়াত মই টুকি থোৱা এই বিলাহীখিনি এড কৰি দিছোঁ আৰু এই মছলাখিনি প্ৰায় মই 2 মিনিটৰ পৰা 3 মিনিটলৈকে ভাজি লম। এতিয়া মোৰ মছলাখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু দেখিছেনে এই মছলাখিনিৰ পৰা তেলখিনি এক্সট্ৰা হৈ গৈছে। তেতিয়াই গম পাব যে মছলাখিনি ফ্ৰাই হৈ গৈছে আৰু এতিয়া মই ইয়াত এই কাবুলী বুটখিনি এড কৰি দিম। Breathe in the air, the light that surrounds me. If we hold ourselves together, we'll go far. আৰু এইখিনি প্ৰায় মই 7 পৰা 8 মিনিটমান সিজাই ল'ম। এয়া মোৰ ছোলা ৰেডি হৈ গ'ল কাবুলী বুটৰ আৰু এতিয়া মই আপোনালোকক সাৰ্ভিং বাউল এটাত মই সাৰ্ভ কৰি দেখুৱাম। সোলা ৰেডি হৈ গ'ল কাবুলী বুটৰ আৰু আপোনালোকে এই কাবুলী বুটৰ যিটো সোলা বনাইছোঁ এইখিনি আপোনালোকে হয় ভাতৰ লগত নহ'লে ৰুটিৰ লগত নহ'লে নানৰ লগত আপোনালোকে খাব পাৰে। আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।